এটা স্ট্রং রুম নহয় এখন প্লাইউডৰ এটা রুম প্ৰথম দুটা দিন সিসিটিভি থকাৰ পিছত দ্বিতীয় দিনাখন মাত্ৰ সিসিটিভি উজ্জ্বল হ'ব গোটেই বিষয়টো এটা অতি ষড়যন্ত্ৰমূলক যেন আমাৰ হৈছে এনেকুৱা ধৰণৰ কাৰণ নথকা কয় এজন মানুহ ভিতৰত সোমাই কেনেকৈ তেওঁ হিন্দী বাকী ব্যক্তি প্ৰকৃততে যিদিনা ইলেকশ্যন হৈছিলে ইলেকশ্যনৰ দিনটোৰ যিটো ব্যৱস্থাৰ দ্বাৰা তেওঁলোকে ইয়াত ই ভি এমবিলাক আনিছিলে ইয়াত সমাৱেশ হৈছিলে সমাৱেশৰ মাজত ই ভি এমবিলাক লৈ আহিছিলে সেইদিনাখনৰ পৰা আমাৰ ডাউট হৈছিল যে ই ভি এমৰ ওপৰত বা চৰকাৰখনৰ ওপৰত যিধৰণৰ সন্দেহজনক স্থিতি সকলোৰে আছে সেই কথাটো আমি প্ৰথম দিনটোৰ পৰা আমি লক্ষ্য কৰিছিলোঁ আৰু শেহতীয়াভাৱে দেখা গ'ল যে তেওঁলোকৰ প্ৰতিটো কথাতেই কিছু এটা বিসংগতি আছে তেওঁলোকৰ গোটেই এডমিনিষ্ট্ৰেশ্যন হওক ইলেকশ্যন কমিশ্যনৰ ডিপাৰ্টমেণ্টৰ বিষয়াবিলাকৰ ক্ষেত্ৰত হওক তেওঁলোকৰ গোটেই কথাবিলাক গণ্ডগোল আছে শেহতীয়াভাৱে আমি বিশেষকৈ লক্ষ্য ৰাখিবলগীয়া হ'ল যে চি চি টিভি কেমেৰা আমি কৈছিলোঁ যে চি চি টিভিৰ গোটেই ব্যৱস্থাটো কি কৈছিলোঁ আই পি কেমেৰা আই পি কেমেৰা কৈছিলোঁ যাতে আমি নিজেও চাই থাকিব পাৰোঁ সেই ব্যৱস্থাত তেওঁলোকে গুৰুত্ব নিদিলে তাৰপিছত তেওঁলোকে যিটো চি চি টিভি লগালে এখন গেটত চি চি টিভি লগাইছে সেই চি চি টিভিটো প্ৰত্যেক দিনাখন বেয়া হয় আৰু শেহতীয়াভাৱে দেখা গ'ল আজি 17 তাৰিখ আজি ৰাতি 1টা বজাৰ পৰা 1টা বজাৰ পৰা চি চি টিভি বেয়া বন্ধ আমি বহুতবাৰ ক'লোঁ আমাৰ পৰা জন অভিযোগ দিয়া হ'ল 1টা বজাত দিয়া হ'ল 2টা বজাত দিয়া হ'ল কোনো অভিযোগৰ কোনো গুৰুত্ব নাই টেলিফোন তেওঁলোকে নধৰে 8:30 বজাৰ পিছত তেওঁলোকে চি চি টিভি 9টা বজাত তেওঁলোকে এজন ৱৰ্কাৰ আহি মানুহ আহি পেলাই চি চি টিভিটো ভাল কৰিছে আমি প্ৰশ্ন কৰিলোঁ আমি গোটেই অথৰিটিক মাতি আনিলোঁ এ ডি চি আহিল বা ইলেকশ্যন কমিশ্যনৰ মানুহ আহিলে তেওঁলোকক যেতিয়া প্ৰশ্ন কৰিলোঁ তেওঁলোকে কৈছে সেইটো মাজে মাজে বেয়া হয় যিজনক দায়িত্ব দিয়া হ'ল যি কোম্পেনীয়ে তাক দায়িত্ব দিছে চি চি টিভি কেমেৰাটোৰ কাৰণে তাৰ কোনো এজন তেওঁলোকৰ কৰ্মচাৰী ইয়াত নাথাকে বেয়া হ'লে তেওঁলোকে আহে মানে এই গোটেই চি চি টিভি গোটেই বিষয়টোৱে তেওঁলোকে কোনো গুৰুত্বই দিয়া নাই প্ৰত্যেক দিনা চি চি টিভি বেয়া হয় আধা ঘণ্টা এঘণ্টা ডেৰ ঘণ্টা বেয়া হয় আৰু আজি যিহেতু যোৱা ৰাতি 1টা বজাৰ পৰা 9টা বজালৈকে বন্ধ হৈ থাকিলে কোনো ব্যৱস্থাৰ কাৰণে আমি অভিযোগ দিয়াৰ পিছত 9:15 আহি পেলাই চি চি টিভিটো ভাল কৰিছে কিন্তু এই গোটেই ব্যৱস্থাটো এটা সন্দেহজনক ব্যৱস্থা ঘৰত হওক ব্যৱসায়ীসকলে চি চি টিভি 24 ঘণ্টা চলি থাকিব পাৰে ইয়াত কোটি কোটি টকা খৰচ কৰি নিৰ্বাচন আয়োগে ব্যৱস্থা কৰিছে চি চি টিভিয়ে সম্পূৰ্ণ বেয়া দ্বিতীয় কথা চি চি টিভিৰ ক্ষেত্ৰত অন্যান্য বিভিন্ন পথ আছে ইয়াত যোৱাৰ ক্ষেত্ৰত ষ্ট্ৰং ৰুমলৈ যোৱাৰ ক্ষেত্ৰত ক'তো চি চি টিভি নাই আমি এইটো ডাউট কৰিব আমি যেতিয়া দিছপুৰ বুলি লিখা প্ৰথম 1 নম্বৰৰ যিটো ব্লক তাত আমি যেতিয়া সোমাই গ'লোঁ সোমাই গৈ দেখা গ'ল তাত কাঠৰ বেৰা দিয়া আছে কাঠৰ বেৰা এটা চাইন প্লাইবোৰ্ড আছে এটা ষ্ট্ৰং ৰুম নহয় এখন প্লাইবোৰ্ডৰ এটা ৰুম প্লাইবোৰ্ডত দেখা গ'ল যে এখন প্লাইবোৰ্ড খুলি আছে আমি যেতিয়া খুলি চালোঁ যে প্লাইবোৰ্ডখন খোল খাই আহিলে আৰু খোল খাই পেলাই ষ্ট্ৰং ৰুমটো গোটেই আমি গোটেই ফটো আনিছোঁ ফটো আমি দিম সাংবাদিকক প্লাইবোৰ্ডখন খোল খাই ভিতৰৰ ষ্ট্ৰং ৰুমৰ মূল দৰ্জাখনলৈকে মুকলি কৰি পাৰি প্ৰথম তেওঁলোকে চি চি টিভি ৰাখিছে মূল গেট এখনত মূল গেটখনত চি চি টিভি ৰাখিছে সকলোৱে সেইটো চায় পিছফালে কোনো ধৰণৰ চি চি টিভিটো নাই আৰু তেওঁলোকে এনেই নেদেখুৱায় অথচ প্ৰথম কথা তেওঁলোকে ছিকিউৰিটি মানুহ ৰাখিছে বাকীবিলাকত কোনো ছিকিউৰিটি মানুহ নাই গতিকে এই ব্যৱস্থাটো সন্দেহজনক আমি লগে লগে অথৰিটিক মানে দেখুৱালোঁ তাৰপিছত তেওঁলোকে নিজৰ দায়িত্ব হেৰি তেওঁলোকে এই যিজন ঠিকাদাৰে ৱালখন বনাইছিলে তেওঁক ধৰে যে তোমালোকে এখন ৱালখন কিয় নবনালা আমাৰ সন্মুখত ঠিকাদাৰৰ দায়িত্ব নে অথৰিটিৰ দায়িত্ব তেওঁলোকে পিছত ঠিকাদাৰ আনি পেলাই এখন ভাল কৰিম বুলি ক'লে দ্বিতীয় আমাৰ গোটেই বিষয়টো হ'ল যে বাহিৰৰ ষ্ট্ৰং ৰুমৰ ক্ষেত্ৰত ভিতৰত যিবিলাক চি চি টিভি আমাৰ ই ভি এম থাকে ই ভি এমবিলাক চি চি টিভিত দেখা পোৱা যায় ইয়াত দেখা গ'ল একমাত্ৰ গেটখনৰ মূল গেটখনৰ ক্ষেত্ৰত চি চি টিভি আছে ভিতৰত ই ভি এমবিলাক এটা কি ব্যৱস্থা এটা তাত চি চি টিভি নাই আমি বাৰে বাৰে তেওঁলোকক অনুৰোধ কৰিলোঁ আমি প্ৰটেষ্ট কৰিলোঁ যে ভিতৰত থকা ই ভি এমবিলাক অন্য ষ্ট্ৰং ৰুমত যিহেতু আমি বাহিৰৰ পৰা চাই দিব পাৰোঁ ভিতৰত ই ভি এমত কি হৈ আছে ইয়াত তেওঁলোকে কৈছে যে আমি নোৱাৰোঁ নোৱাৰোঁ বুলি কোনো কথা তেওঁলোকে কোনো ধৰণৰ উত্তৰ তেওঁলোকে দিব নিবিচাৰে আন এটা অতি গুৰুত্বপূৰ্ণ বিষয় আহিছে প্ৰথম যিখন গেট খোলা আছিল আমি যিখন কৈছোঁ এখন প্লাইবোৰ্ড সম্পূৰ্ণ খোলা তাত প্ৰথম 2টা দিন চি চি টিভি আছিলে প্ৰথম 2টা দিন চি চি টিভি থকাৰ পিছত তৃতীয় দিনাখন মাত্ৰ চি চি টিভি উজ্জ্বল হ'ব আমি যেতিয়া প্ৰশ্ন কৰিলোঁ ঠিকাদাৰজনে আহি ক'লে চি চি টিভিৰ যিটো এজেঞ্চিয়ে লৈছে তেওঁলোকে ক'লে আমাক অথৰিটিয়ে ইয়াৰ পৰা চি চি টিভিটো খুলি লৈ যাবছে আমি যেতিয়া প্ৰশ্ন কৰিলোঁ কোন অথৰিটি তোমালোকক চি চি টিভি তোমালোকৰ ঠিকাদাৰ ইয়াৰ পৰা উইথড্ৰ কৰিবৰ কাৰণে তোমালোকক ক'লে তেওঁলোকে নাম নকয় কোন অথৰিটিয়ে চি চি টিভি যিখন গেট খোলা আছে সেই গেটখন ভিতৰত সোমাই যাব পৰা যায় আমি ফুটেজ লৈ আহিছোঁ তাত গোটেই ভিতৰত সম্পূৰ্ণ দেখা পোৱা যায় সেই ক্ষেত্ৰত তেওঁলোকে চি চি টিভি উইথড্ৰ কৰিব গতিকে এই গোটেই বিষয়টো এটা সম্পূৰ্ণ ধৰণৰ এটা ডাউট হয় যে নিৰ্বাচন আয়োগ আৰু অথৰিটি চৰকাৰৰ অথৰিটি এই গোটেই বিষয়টোত এটা জড়িত হৈ আছে কিবা এটা তেওঁলোকৰ ভিতৰত এটা গণ্ডগোল এটা আমি স্পষ্টভাৱে দেখিছোঁ সেইকাৰণে আমি অথৰিটিক কৈছোঁ ইলেকশ্যন কমিশ্যন আমি জনাইছোঁ যে এই গোটেইবিলাক ঠিক হ'ব লাগিব ভিতৰত থকা ই ভি এম বাহিৰৰ পৰা যাতে আমি প্ৰত্যক্ষ কৰিব পাৰোঁ
বাহিৰৰ চি চি টিভি যি আছে তাত অকল গেটখন নহয় ভিতৰত থকা ই ভি এমবিলাকো জানি প্ৰটেক্ট কৰিব পাৰোঁ আৰু যিবিলাক তেওঁলোক সুৰুঙা দেখিছোঁ সম্পূৰ্ণ চিল কৰিব লাগিব বন্ধ কৰিব লাগিব দুটামান তলা দেখিলোঁ সেইকেইটা তলাত মোৰ চিল নাই তলা যিকোনো মানে খুলিব পাৰে সেই দুটাটো আমি চিল কৰিব গৈছোঁ সম্পূৰ্ণ চিল কৰিব লাগিব এনেধৰণৰ বহু গাফিলত মই এই গোটেই বিষয়ত বিষয়তে দেখিছোঁ ইয়াৰ ক্ষেত্ৰত আমি দেখিলোঁ যে যিবিলাক ছিকিউৰিটি আছে চি আই এছ এফ ছিকিউৰিটি আছে তেওঁলোকৰ ছিকিউৰিটিৰ যিজন মূল সম সিং তেওঁলোকে যেন অথৰিটি তেওঁলোকে আমাৰ যিবিলাক ল'ৰা ৰক্ষীয় হৈ আছে চৰকাৰক হেৰি কৰে তেওঁলোকে ভয় খুৱায় তেওঁলোকক তেওঁহে অথৰিটি হিচাপে তেওঁলোকে হয় কাৰণ আমি কেণ্ডিডেট হিচাপে আহিছোঁ আমাকো সেই ধৰণৰ হস্তক্ষেপ তেওঁলোকে কৰিব বিচাৰে সেইজন বাহিৰৰ পুলিচৰ মানে চি আই এছ এফৰ তেওঁলোকেহে হস্তক্ষেপ কৰে গতিকে এই গোটেই বিষয়টো এটা অতি ষড়যন্ত্ৰমূলক যেন আমাৰ হৈছে গতিকে আমি ইলেকশ্যন কমিশনক আমি আহ্বান কৰিছোঁ যে কোনো ধৰণৰ সন্দেহজনক স্থিতি যাতে নাথাকে মানুহে কষ্ট কৰিছে লাখ লাখ মানুহে কষ্ট কৰিছে কোটি কোটি টকা ইলেকশ্যন কমিশনে খৰচ হৈছে প্ৰতিটো কথা যাতে কোনো ৰন্ধ নাথাকে তাৰ কাৰণে আমি উন্নত দিশ আছে চাওক এই গোটেই চাৰিওফালত এনেকুৱা ধৰণৰ তাত ভিতৰত বিভিন্ন মানুহে কাম কৰি আছে কাম কৰা মানুহবিলাকৰ ক্ষেত্ৰত কোনো ছিকিউৰিটি ধৰক তেওঁলোকৰ নাই ইয়াত বাহিৰৰ হিন্দী ভাষা কোৱা এজন ব্যক্তিয়ে আজি পাঁচদিনমান আগতে সোমাই গৈছে যেতিয়া আমাৰ তাত থকা আমাৰ যিসকল আমাৰ ইউথ আছে যুৱক আছে তেওঁলোকে যেতিয়া প্ৰশ্ন কৰিলে তেতিয়া তেওঁ যেতিয়া কোনো কাৰ্ড লৈ যোৱা নাছিলে তেতিয়া তেওঁ জেপৰ পৰা এখন কাৰ্ড দি আছে উলিয়াই পেলাই যেতিয়া আমাক ছিকিউৰিটি তেওঁলোকে প্ৰশ্ন কৰিলে ছিকিউৰিটি কাৰ্ড নাই কেনেকৈ সোমাল তেতিয়া সেই গাৰ্ডজনে তেওঁ গাৰ্ড দি পেলাই লৈ গৈছে গতিকে এই গোটেই বিষয়ত সন্দেহজনক যে এজন এনেকুৱা ধৰণৰ কাৰ্ড নথকাকৈ এজন মানুহ ভিতৰত সোমাই কেনেকৈ তেওঁ হিন্দীভাষী ব্যক্তি তেওঁ যেতিয়া আমাৰ ডেকা শক্তিবিলাকে বাধা দিলে তেতিয়া তেওঁ ছিকিউৰিটি যিজন অফিচাৰে তেওঁ ভিতৰত লৈ গৈছে আন এটা বিষয় হ'ল ওপৰৰ পৰা আমি য'ত ই ভি এম চাব পৰা যায় তাত আমাক আজি প্ৰাৰ্থী হিচাপে বা আমাৰ এজেণ্ট যিসকলে তাকো যাব নিদিয়ে অন্য ধৰণৰ যিহেতু ই ভি এম বাহিৰৰ পৰা চাব পৰা যায় ইয়াত ই ভি এম চাব পৰা কোনো ব্যৱস্থা কৰা নাই গতিকে এই গোটেই কথাবিলাকৰ লগতে আমাৰ চাৰিওফালে যিবিলাক চি চি টিভি থাকিব লাগে ক'তো চি চি টিভি নাই চি চি টিভি আমাৰ চাব গ'লে গোটেই কম্পাউণ্ডতে চি চি টিভি থাকিব লাগে কোনো ব্যৱস্থা নাই চি চি টিভি চোৱাৰ ক্ষেত্ৰত কোনো ব্যৱস্থা নাই আজি আমি দাবী কৰিলোঁ যে এটা বজাৰ পৰা নটা বজালৈকে যিহেতু চি চি টিভি বন্ধ হৈ আছিল তাৰ ফুটেজ আমাক দেখুৱাব কাৰণে ক'লোঁ যে ই ভি এমৰ সেই সময়ৰ ই ভি এমৰ ভিতৰত থকা এটা বজাৰ পৰা আঠটা নটা বজালৈকে আমাক দেখুৱাওক সেইখিনি তেওঁলোকে অপাৰগতা বোধ কৰিলে তেওঁলোকে দেখুৱাব আমাক নিবিচাৰিলে আৰু তেওঁলোকে ক'লে এইটো আমি সময় লাগিব সময় লগা প্ৰশ্ন নাই যিটো তেওঁলোকে এটা ব্যৱস্থা আছে ব্যৱস্থা বা চি চি দেখুৱা লৈছিল সেইখিনি ভিতৰত থকা ই ভি এমখিনিৰ এটা বজাৰ পৰা নটা বজালৈকে কি ব্যৱস্থা আছিলে সেইখিনি আমাক তেওঁলোকে দেখুৱাব নিবিচাৰে গতিকে গোটেই ব্যৱস্থাটো প্ৰশাসন আৰু যিহেতু চৰকাৰ ইয়াৰ লগত জড়িত চৰকাৰৰ বিভিন্ন ধৰণৰ শক্তি ইয়াত জড়িত শাসক গোষ্ঠী ইয়াত জড়িত আৰু ইলেকশ্যন কমিশ্যনক মানে মিছগাইড হৈছে আৰু মই ভাবোঁ যে এই ক্ষেত্ৰত মই ভাবোঁ যে আমি অধিক সজাগ হোৱাৰ প্ৰয়োজন ইয়াত বহুত গণ্ডগোল আছে গতিকে মই এজন প্ৰাৰ্থী হিচাপে মই ক'বলৈ বাধ্য হৈছোঁ ইয়াত বহুত গণ্ডগোল আছে ইয়াত সাংবাদিক বন্ধুসকলক ইয়াত সোমাব নিদিয়ে কিয় নিদিয়ে সাংবাদিক বন্ধুসকল যাব কাৰণে ইয়াত গেটৰ মেইন গেট বন্ধ অৰ্থাৎ ভিতৰত যিসকল হৈ আছে তাত বহুত মানুহ ঘূৰি আছে সাংবাদিকসকলে কিয় দূৰত থাকে কিয় স্বচ্ছতা নাথাকে তেওঁলোকো যদি সঁচাই তেওঁলোকে এটা পবিত্ৰ দৃষ্টিভংগীৰে যদি কাম কৰিছে স্বচ্ছতাৰে কাম কৰিছে সাংবাদিকৰ ভিতৰত যাবলৈ সুবিধা দিব লাগিছিল ভিতৰত ফটো তোলা সুবিধা দিব লাগিছিল কিয় নিদিয়ে আমি যেতিয়া তাত ফটো তুলিছোঁ আমাক বাধা দিয়া হৈছে আমি যেতিয়া ভিতৰত আনিব লাগে ভিডিঅ' লৈ আহিছোঁ সেইবিলাক আমাক বাধা দিয়া হৈছে আৰু তেওঁলোকে আমাক দম দিছে যিজন চি আৰ এফৰ ব্যক্তি তেওঁ আমাক দম দিছে যে এইবিলাক ফটো বাহিৰত তোমালোকে ভাইৰেল কৰিব নোৱাৰা কি কাৰণে কৰিবলগীয়া হৈছে এই গোটেই বিষয়টো এটা সন্দেহজনক আৰু তাৎক্ষণিকভাৱে কৈছোঁ চৰকাৰে যদি সঁচা অৰ্থত সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হিচাপে সততাৰে যদি নিৰ্বাচনত তুমি জড়িত হ'ব বিচাৰিছা এই গোটেই ব্যৱস্থা শক্তিশালী কৰা নিৰ্বাচন আয়োগক দায়িত্ব দিয়া শক্তিশালী কৰা যাতে নিৰ্বাচনৰ ৰিজাল্ট যাতে হ'ব পাৰে স্বচ্ছতা থকা এটা নিৰ্বাচন ৰিজাল্ট হয় তাৰ কাৰণে মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব লওক নহ'লে কিন্তু মুখ্যমন্ত্ৰীয়ে সন্দেহৰ আৱৰ্তত থাকিব সেই কথাখিনি আমি ৰাজহুৱা কৰিবলৈ দুই টকাৰ পিছত কিনে বাধ্য হ'ম।